মোৰ আজি সন্ধিয়া, আজি 13 জানুৱাৰী সন্ধিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা গোটাইছে কেইবাটাও ডাঙৰ খবৰ। কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ ডাঙৰ সিদ্ধান্ত হঠাৎ লৈছে আজি 13 জানুৱাৰী তাৰিখে। আৰু আজি 13 জানুৱাৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ডাঙৰ ঘোষণাখিনি জনাম, লগতে বৃহৎ খবৰ আহিছে। প্ৰথমটো ডাঙৰ খবৰ, কিয়নো আপোনাৰ ৰেচন কাৰ্ড আছে নেকি? যদি নাই তেনেহ'লে চাওক, আৰু যদি আছে তেনেহ'লে চাওক, নহ'লে আপুনি বিপদত পৰিব। কিয়নো যদি আছে সেই ৰেচন কাৰ্ডখন বাতিল হ'ব এতিয়া আপোনাৰ। কিয়নো হিমন্ত চৰকাৰে নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে। ভাৰত চৰকাৰে ৰেচন কাৰ্ডক লৈ লৈছে এক বৃহৎ ডাঙৰ সিদ্ধান্ত। এই মুহূৰ্তত 10 লাখ ৰেচন কাৰ্ডৰ বাতিল সিদ্ধান্ত দেশজুৰি চাঞ্চল্যকৰ সৃষ্টি কৰিছে। আজি তাৰিখত চৰকাৰে সাজু কৰিলে 10 ৰেচন কাৰ্ডৰ লিষ্ট। ইতিমধ্যে 10 লাখ ৰেচন কাৰ্ডৰ লিষ্ট, আৰু লিষ্ট অনুসৰি ৰেচন কাৰ্ড বাতিল কৰিব ৰাজ্য চৰকাৰে। দেশত অতি কমেও 10 লাখ ভুৱা ৰেচন কাৰ্ড আছে বুলি এই মুহূৰ্তত এক খবৰ আহি পৰাৰ পিছতে 10 লাখ ৰেচন কাৰ্ড বাতিল কৰাৰ সিদ্ধান্ত অসম চৰকাৰৰ। আচৰ খবৰ, হিমন্ত বিশ্ব শৰ্মাই 11টা সৰ্ববৃহৎ ডাঙৰ আজি সন্ধিয়া ঘোষণা কৰিছে। হিমন্ত বিশ্ব শৰ্মাৰ 11টা বৃহৎ ঘোষণা, অৰুণোদয় আঁচনিৰ পৰা আৰম্ভ কৰি বৃহৎ বৃহৎ সিদ্ধান্ত। কিয়নো প্ৰথমতে ইয়াত উল্লেখ কৰিছে ৰাজ্যৰ কৃষকলৈ ভাল খবৰ। এতিয়া ইতিমধ্যে ডিচেম্বৰ পাছত পুনৰ 2026 টকাকৈ কিনিব ৰাজ্যৰ ৰেচন কাৰ্ডৰ পৰিয়ালক 5 লাখ টকাকৈ চৰকাৰে প্ৰদান কৰিব চিকিৎসা ব্যয়ৰ ৰাজ্যবাসীৰ বাবে। আন এটা বিভ্ৰান্ত হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা, অৰুণোদয় আঁচনিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। ইতিমধ্যে আন আন বৃহৎ সিদ্ধান্ত অসম চৰকাৰৰ। তাৰ লগতে হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট ঘোষণা কৰি কৈছে যে পঢ়া জন্মৰ পৰা পঢ়া শুনাৰ বিয়ালৈকে সকলো খৰচ প্ৰদান কৰিব কন্যাৰ অসম চৰকাৰে, আৰু জন্মৰ পৰা বিয়ালৈ পঢ়াৰ খৰচ দিব ৰাজ্য চৰকাৰে। পিতৃ মাতৃয়ে কন্যাৰ বাবে খৰচ কৰিব নালাগে 1 টকা এটাও, আৰু জন্মৰ পৰা সকলো সহজ খৰচ দিব। লগতে অভিলাষী আঁচনি হাঁহি বিৰঙাইছে লাখ লাখ পৰিয়ালক অসমৰ। লগতে ইতিমধ্যে আন এক সিদ্ধান্ত অসম চৰকাৰ পাছৰ বৃহৎ ডাঙৰ ঘোষণা, আপুনি নিশ্চয় অৰুণোদয় আঁচনি লাভ কৰিছিল বা অৰুণোদয় আঁচনিৰ বাবে আপুনি ৰৈ আছে আবেদন কৰিবলৈ, কিন্তু এই মুহূৰ্তত বাম্পাৰ ঘোষণা, অৰুণোদয় মাহৰ দিনা বৃহৎ সিদ্ধান্ত, 2500ৰ পৰা 3000লৈ বৃদ্ধি হ'ব অৰুণোদয় আঁচনিত। এই মুহূৰ্তত আজি 13 জানুৱাৰী তাৰিখে ৰাজ্যৰ মুখ্যমন্ত্ৰী এটা ঘোষণাই হাহাকাৰ ৰচি গৈছে সমগ্ৰ অসমত। এতিয়া সকলোৱে বিচাৰিছে মোকো অৰুণোদয় আঁচনি লাগে, যোনে আছে যাৰ যাৰ অৰুণোদয় আঁচনি আছে তেওঁলোকেতো এতিয়া সুবিধা পাবই। কিয়নো 2500 টকাৰ পৰা অৰ্থাৎ 2500ৰ পৰা 3000 টকালৈ বৃদ্ধি হ'ব আঁচনি ধন। ৰাজ্যত নাথাকিব এতিয়া আৰু কোনো দুখীয়া দৰিদ্ৰ পৰিয়াল। এই কথা ঘোষণা কৰিছে যিসকল লোকে এতিয়ালৈকে এই আঁচনিৰ ধন লাভ কৰা নাই, তেওঁলোকে শীঘ্ৰে কৰিব পাৰিব আবেদন। আচৰ খবৰ, মাত্ৰ কেইটামান ঘণ্টা ভোগালী বিহুৰ প্ৰাক্ষণত ইতিমধ্যে বৃহৎ ঘোষণা কৰিছে আৰক্ষী তথা প্ৰশাসনে। অসম চৰকাৰে বিহুত মহানগৰীৰ ঘৰ এৰি নাযাবলৈ আহ্বান জনাইছে এতিয়া সকলোকে। আপুনি বিহুত ঘৰ এৰি কলৈ নাযাব কৰি এক প্ৰকাৰ স্পষ্ট বৃহৎ ডাঙৰ ঘোষণা কৰিছে বুলি খবৰ আহি পৰিছে এই মুহূৰ্তত। মাজত মাত্ৰ কেইটামান ঘণ্টাহে বাকী, তাৰপিছত ৰাজ্যবাসীয়ে পালন কৰিব ভোগৰ উৎসৱ ভোগালী। চৌদিশেৰে কেৱল বিহুৰ আনন্দ উল্লাস, বিহুৰ মাঘ বিহুৰ বুলি ক'লেই গাঁৱলীয়া পৰিৱেশত জুইৰ উমত পৰিয়ালৰ সৈতে এসাঁজ খোৱাৰ যি মাদকতা, সেয়া হয়তো কোনেও পাহৰিব নোৱাৰে। পিছে এইবাৰ গুৱাহাটী এৰি গাঁৱত বিহু খাব যোৱাসকলৰ বাবে টু খবৰ আহিছে। কিন্তু কাৰণ আৰক্ষীৰ ফালৰ পৰা এক বৃহৎ ডাঙৰ খবৰ জনোৱা হৈছে যে বৰ্তমান পৰিৱেশ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটীবাসীক ঘৰ খালী কৰি গাঁৱত বিহু খাব যাবলৈ নালাগে বুলি অনুৰোধ মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ। আৰু ঘৰত ৰখীয়া থৈ বিহু খাব যাবলৈ আৰক্ষী আয়ুক্তগৰাকী কৰিলে অনুৰোধ, কাৰণ বৰ্তমান আৰক্ষী মানুহৰ সংখ্যা কম মহানগৰীত, তথাপিও মহানগৰবাসীক সুৰক্ষা দিবলৈ আমি যিমান পাৰি চেষ্টা কৰিম বুলি মন্তব্য আগবঢ়াইছে দিগন্ত বৰাই। পাছৰটো খবৰ, চৰকাৰী কৰ্মচাৰীসকলক ধামাকা সুবিধা দিলে। এই মুহূৰ্তত ধামাকা ঘোষণা দিয়ে দৰমহা বৃদ্ধিৰ বৃহৎ পৰিমাণৰ ফিটনেছ ফেক্টৰৰ পৰা আৰম্ভ কৰি সপ্তম দৰমহা আয়োগৰ ঋণত এক বৃহৎ ডাঙৰ সিদ্ধান্ত, হাজাৰ হাজাৰ টকা বৃদ্ধি হৈ পৰিব এতিয়া এই মুহূৰ্তত ব্ৰিক ব্ৰেকিং। কিন্তু উপহাৰ, ডাঙৰ উপহাৰ দিছে চৰকাৰী চাকৰিয়ালক। এই মুহূৰ্তত কৰ্মচাৰীসকল নিম্নতম মৌলিক দৰমহা 18,000 টকাৰ পৰা 26,000 টকালৈ বৃদ্ধিৰ সিদ্ধান্ত। লগতে আৰু সিমানে নহয়, এমাহত 8,000 টকাকৈ বছৰ দৰমহা বৃদ্ধি হ'ব আৰু 96,000 টকা পৰ্যন্ত মূল দৰমহা বৃদ্ধি হ'ব বুলি এক চৰকাৰী কৰ্মচাৰীসকল দৰমহা বৃদ্ধিৰ ক্ষেত্ৰত বৃহৎ ডাঙৰ ঘোষণা কৰিছে। আৰু ইয়াক যদি বৃদ্ধি কৰা হয় 3.68% পৰা বৃদ্ধি কৰা হয়, আৰু আপ নিম্নতম মজুৰি মাহে 8,000 টকাকৈ বৃদ্ধি পাব। প্ৰত্যেক মাহে 8,000 টকাকৈ বৃদ্ধি হৈ ঘটিব চৰকাৰী চাকৰিয়ালৰ দৰমহা।
পাছৰ সৰু হিমন্ত বিশ্ব শৰ্মাই এটা মন্তব্য সমগ্ৰ অসম এতিয়া জোকাৰি পেলাইছে। অসম তল ওপৰ হৈ গৈছে হিমন্ত বিশ্ব শৰ্মাৰ এটা মন্তব্যই। আৰু মুছলমানৰ অৰিহণাৰ শৰাইঘাত যুদ্ধত নাছিল মুখ্যমন্ত্ৰীয়ে। বুৰঞ্জী বিকিদে কৰিব বিচাৰিলে প্ৰত্যাহ্বান জনাব মুখ্যমন্ত্ৰীয়ে। বুৰঞ্জী নতুনকৈ উপস্থাপনৰ পোষকতা মুখ্যমন্ত্ৰীৰ। বিজেপিৰ যুৱ মৰ্চাৰ অনুষ্ঠানত বুৰঞ্জী বিতৰ্কৰ নতুন দুৱাৰ মুকলি এই মুহূৰ্তত, কিয়নো শেহতীয়াকৈ ৰাজ্য চলা বাঘ হাজৰিকাৰ কেন্দ্ৰিক বিতৰ্ক যেন উৰপে নপৰিব। ঠিক তেনেদৰেই প্ৰমাবতভূমি সৃষ্টি হৈছে অসমত। বিতৰ্ক দুৱাৰ আকৌ এবাৰ মুকলি কৰি দিছে হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীয়ে বাঘ হাজৰিকাৰ অৱস্থিতি যে বুৰঞ্জীমূলক নহয় তাৰ প্ৰমাণো দিছে এইবাৰ বুৰঞ্জী তথ্যৰ আধাৰত। মুখ বৃহস্পতিবাৰে পৰা ইতিমধ্যে এই কথা বিতৰ্ক হৈ আছে। পুনৰ হিমন্ত বিশ্ব শৰ্মাই এফালৰ পৰা কৈ গ'ল অসমৰ অভিন্ন ভাৰতৰ এটা অংগ আৰু 1826 চনৰ আমাৰ বাবে এটা ঘটনাহে, সেই সময়ত এটা সময়ত ঘটা ঘটনাৰ বাদে একো নহয়। কংগ্ৰেছ আৰু ৰাহুল গান্ধীয়ে ভাৰতক ইউনিয়ন ষ্টেট বুলি কয়, লগতে ইয়াতকৈ কিন্তু এয়া বাস্তৱ নহয়। লগতে ইয়াত কৈছে যে দক্ষিণ ইয়াত কোৱা অনুসৰি ভাৰত সাংস্কৃতিকৰ এক, আৰু দক্ষিণাত্যৰ যদি সূৰ্য পূজা কৰে আমাৰ ইয়াতো কৰে। এক কথাত সংবিধানে ভাৰতৰ পৰিভাষাক সলনি কৰিব নোৱাৰে। ভাৰতৰ লগত কোনেও আমাক লগাই দিয়া নাই আৰু 5000 বছৰীয়া সম্পৰ্ক আছে অসম ভাৰতৰ। অসম জাতীয় জীৱনক ইতিমধ্যে ইয়াত কৈছে নোৱাৰা ক্ষতি হৈ গ'ল বাওঁপন্থীসকলৰ, আৰু বিচ্ছিন্নবাদী তথা চিন্তা বাওঁপন্থীসকল ৰোপণ কৰি থৈ গ'ল, আৰু বাওঁপন্থীসকলে আমাৰ মাজত নিৰাশাৰ বতৰা আনিব খোজে। কিন্তু হিমন্ত বিশ্ব শৰ্মাই কৈছে স্বামী বিবেকানন্দই আহাৰ বতৰা আনে। আজিৰ দিনটোত সকলোৰে সন্মুখত শৰাইঘাটৰ কেইটামান পৃষ্ঠা দাঙি ধৰিব খুজিছোঁ। আমি যদি আমাৰ কথা জানিবলগীয়া হয় তেন্তে আমি নতুনকৈ বুৰঞ্জী লিখি লাগিব, আৰু লগতে আমি বাওঁবন্দীসকলৰ পৰা আমাৰ ইয়াত কণসৰে আমাৰ বুৰঞ্জীক মুক্ত কৰিব লাগিব। আমি নতুনকৈ লিখিব লাগিব বুৰঞ্জী। বাওঁবন্দীসকলে শৰাইঘাট ৰণৰ বিষয়ে আমাক জানিবলৈ দিয়া নাছিল। ইটাখলী ৰণৰ সেনাপতি কোন আছিল আমাক জানিবলৈ দিয়া নাই। কেৱল লাচিত আৰু বাঘ হাজৰিকাৰ কথা কোৱা হয় বুলি উল্লেখ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। অসমৰ ৰাজ্যৰ পুনৰ এনকাউণ্টাৰ ভয়ংকৰ গুলীয়াগুলী ঘটনা অসম আৰক্ষীৰ। এই মুহূৰ্তত আৰক্ষীৰ গুলীয়াত ইতিমধ্যে অকন দাস নামৰ আহত হোৱাৰ লগতে আৰক্ষী বাহনে চিকিৎসালয়লৈ প্ৰেৰণ কৰি ফলে সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে যদিও আৰক্ষী জোৱান নিপুল বৰুৱা। ব্ৰিক ব্ৰেকিং আহিছে, কিন্তু ৰাজ্যত পুনৰ অপৰাধীক লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা ঘটনা। এবাৰ গোলাঘাটৰ দেৰগাঁৱে আৰক্ষীৰ অপৰাধী লক্ষ্য কৰিলে গুলীচালনা। বনগাঁৱৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ সংঘটিত হৈছে এই ঘটনা। যোৱা নিশা বনগাঁও দুৰহ ডকাইতৰ অকণি দাসক লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা। উল্লেখযোগ্য যে দেৰগাঁও আৰক্ষীয়ে নিশা নগাঁৱৰ পৰা চুৰি কৰা মূল্যায়ন সা সামগ্ৰী আলংকাৰ উদ্ধাৰ কৰি আনি থকা অৱস্থাত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বনগাঁও অকণি দাস নামৰ ডকাইতটোৱে প্ৰস্ৰাৱ কৰিবলৈ বুলি নামাৰ পিছতে আৰক্ষী জোৱানে নিপুল বৰুৱাক আক্ৰমণ কৰি পলাবলৈ চেষ্টা কৰে। ফলত আৰক্ষীয়ে অকণি দাসৰ ভৰিলৈ লক্ষ্য কৰি গুলীচালনাও কৰে আৰু আৰক্ষীৰ গুলীত অকণি দাস আহত হয় আৰু লগে লগে আৰক্ষীৰ বাহনত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। ইফালে সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয় আৰক্ষী জোৱান নিপুল বৰুৱাও। ইফালে নিশা সংঘটিত গুলীচালনাত পোৱা গোলাঘাট জিলাৰ উপস্থ পদস্থ আৰক্ষী বিষয়া উপস্থিত হৈ ঘটনাৰ তদন্ত অব্যাহত